So আজি আমি কৰিম exercise 8.2 question number 1 চোৱা কি দিছে evaluate the following so এইটো exercise কৰিবৰ কাৰণে সবতকৈ বেছি important যেটো আমাৰ মনত ৰাখিব লাগিব হেতু হলগে মোৰ এইটো টেবুলটো ঠিক আছে এই টেবুলটো চোৱা এইটো টেবুল আমাৰ ভালকে এইটো মনত ৰাখিব লাগিব sin a এর ভ্যালু যেতে 0 ডিগ্ৰী হ'ব তেতে ভ্যালুটো 0 হ'ব 30 ডিগ্ৰী কাৰণে হাফ 45 ডিগ্ৰী 1/√2 6 ডিগ্ৰী √3/2 and 90 ডিগ্ৰী কাৰণে 1 এনেকে cos এর ভ্যালু আছে 1√3/2 45 ডিগ্ৰী কাৰণে 1/√2 এনেকুৱা সো cot ইমান এই টেবুলটো তোমালোকে ভালকে জানিব লাগিব এই ভ্যালু বিলাক আমি ইউজ কৰি কোৱেশ্চন বিলাক কৰিম ঠিক আছে তো প্ৰথম যেটো কোৱেশ্চন দিলে এটো চোৱা কি দিছে sin 60 ডিগ্ৰী cos 30 ডিগ্ৰী প্লাস sin 30 ডিগ্ৰী আৰু cos 60 ডিগ্ৰী এইটোৰ মান নিৰ্ণয় কৰিব লাগিব ঠিক আছে তো সো দিস ইজ ইকুয়ালস টু হোৱাট sin 60 ডিগ্ৰীৰ ভ্যালুটো কি হয় এইটো হয় আমাৰ √3/2 আৰু cos 60 ডিগ্ৰীৰ ভ্যালু কি হয় হেতু হয় আমাৰ √3/2 ঠিক আছে প্লাস sin 30 ডিগ্ৰী ভ্যালু হয় হাফ cos 60 ডিগ্ৰী ভ্যালু হয় আমাৰ হাফ so this is half into half so this is √3 into √3 কিমান হ'ব this is 3 2 into 2 is 4 plus 1/4 এতে তোমালোকে এটো LCM লৈ লোৱা 4 3 plus 1 that is equals to 4/4 this is equals to 1 so question number 1 or 1 কি হ'ল আমাৰ आंसर পালো আমি 1 এতিয়া চোৱা question number 2 question number 2 to কি দিছে ৰবা লিখি লও এটো 2 tan square 45 degree plus cos square 30 degree minus sin square 60 degree ঠিক আছে তো this is equals to আমি কি লিখিব পাৰো সো 2 into tan 45 degree whole square হয় ন tan square 45 degree মানে tan 45 degree ভ্যালু তো মই ইয়াতে লিখি হোল থিং স্কয়ার কৰিব পাৰো similarly cos 30 degree whole square minus sin 60 degree whole square হয় না নহয় তো তাৰ পিছত আমি কি লিখিব পাৰো সোয়া this is 2 no is equals to 2 into tan 45 degree আমাৰ কি আছিল এইটো 1 so 1 square plus sin cos 30 degree ভ্যালু হল আমাৰ √3/2 তো এইটো হোল থিং স্কয়ার মাইনাস sin 60 degree ভ্যালু কিমান হয় sin 60 degree হয় √3/2 হোল স্কয়ার so this এইটো প্লাস √3/2 স্কয়ার এইটো মাইনাস √3/2 স্কয়ার তো এইটো ক্যান্সেল হৈ যাব থাকিব কি আমাৰ 2 into 1 স্কয়ার মানে 2 so এইটো आंसर কিমান হল আমাৰ 2 হৈ গল এতিয়া সোয়া কোৱেশ্চন নম্বৰ 3 টু মই লিখি লও 3 টু কি আছিল সোয়া নম্বৰ 3 দিছে আমাৰ cos 45 ডিগ্ৰী আৰু তলত আছে আমাৰ sec 30 ডিগ্ৰী প্লাস cosec 30 ডিগ্ৰী ঠিক আছে তো এইটোৰ আমি ভ্যালু বিলাক লিখি লও cos 45 ডিগ্ৰীৰ ভ্যালুটো কি হয় cos 45 ডিগ্ৰী হয় আমাৰ 1/√2 so this is 1/√2 ঠিক আছে sec 30 ডিগ্ৰীৰ ভ্যালু আমাৰ কি হয় sec 30 ডিগ্ৰী হয় 2/√3 আৰু cosec 30 ডিগ্ৰীৰ ভ্যালু কিমান হয় আমাৰ cosec 30 ডিগ্ৰীৰ ভ্যালু হয় আমাৰ 2 ঠিক আছে তোমাৰ লগত যদি পাহৰি যোৱাতে সোয়া sec 30 ডিগ্ৰী কি হ'ব 1/cos 30 ডিগ্ৰী আৰু 1/cos 30 ডিগ্ৰী কি হ'ব 1/ এটো √3/2 that is equals to 2/√3 ঠিক আছে ন এইটো similarly cosec 30 ডিগ্ৰী মানে কি হয় 1/sin 30 ডিগ্ৰী so this is equals to 1/1/2 that is equals to 2 so হেতু মই ভ্যালুটো পুট কৰিলো এতিয়া সোয়া এতিয়া আমি কি কৰিম এটো 1/√2 ঠিক আছে এতিয়া ইয়াতে আমি কি কৰিম √3 2 plus 2√3 হয় না হয় এটো মই এলসিএম লৈ ললো ইয়াতে this is equals to 1/√2 এইটো ৰেসিপ্ৰকাল হৈ যাব এটো √3/2 ঠিক আছে 2 plus 2√3 this is equals to √3/√2 into 2 plus 2√3 ঠিক আছে এতিয়া সোয়া এইটো আমি কি কৰিম সিম্পলিফাই কৰিম ইয়াতে কি আছে 2 plus 2√3 তো এইটোৰ √2 into 2 plus 2√3 আৰু 2 minus 2√3 দিটো মাল্টিপ্লাই কৰিম ইয়াতে আছে √3 2 minus 2√3 ঠিক আছে
this is equals to কি হ'ব আমাৰ চোৱা √3 into 2 minus 2 √3 ঠিক আছে তাৰপিছত চোৱা ইয়াতে √2 আছিলে ইয়াতে কি হ'ব 2a plus b into a minus b ফৰ্মুলা লাগিব ন ইয়াতে 2 plus 2 √3 2 minus 2 √3 তো a square মানে 2 square minus 2 √3 whole thing square হৈ গ'ল this is equals to ইয়াতে কি হ'ব চোৱা 2 √3 ঠিক আছে তো ইটো হ'ব 2 √3 তাৰপিছত কি হ'ব এইটো সো মাইনাস 2 into √3 into √3 কিমান হ'ব 3 হৈ যাব হয় না নহয় তাৰপিছত সো এইটো কি আছিল 4 হৈ যাব 2 স্কয়াৰ 4 √2 মাইনাস এটা সো 2 স্কয়াৰ is 4 into √3 স্কয়াৰ হ'ব 3 হ'ব 3 into 4 is what 12 into √2 12 into √2 তো this is equals to আমি কি লিখিব পাৰো সো ইয়াৰ পৰা মই ইয়াতে লিখি ললো ইয়াতে মই √2 কমন লৈ ললে 4 minus 12 ইয়াতে তলৰ হা ঠিক আছে আৰু ইয়াতে মই 2 কমন লৈ ললে √3 minus 3 ঠিক আছে this is equals to আমাৰ এইটো সো 2 আই তলত আছে √2 তো এটো কি লিখিব পাৰো আমি √2 into √2 ন তো এইটো ডিভাইড কৰিলে কি থাকি যাব √2 ওকে আৰু ইয়াতে আছে √3 minus 3 আৰু তলত কি হ'ব 4 minus 12 that is minus 8 ঠিক আছে তাৰ পৰা আমি কি লিখিব পাৰো তাৰ পৰা আমি লিখিব পাৰো this is equals to so minus 8 no etu minus 8 আৰু তো কি হ'ব √2 into 3 minus √2 into 3 ঠিক আছে this is equals to minus 2 এটো ডিভাইড কৰি লয় এটো হৈ যাব প্লাস তো এটো হ'ব 3 √2 minus এটো মাইনাস হৈ যাব √6 আর তলত থাকিব আমাৰ 8 so this is the answer এইটো তোমাৰ বুকত এই আনসাৰটো দিয়া আছে ঠিক আছে এই কাৰণে মই ইমানখিনি কৰিলো নতুবা তোমালোকে ইমানখিনি ৰাখিব পাৰা এইটো ৰাখিব পাৰা নো প্ৰবলেম ঠিক আছে তো এইটো হল আমাৰ কোৱেশ্চন নম্বৰ 3 যেটো আছিল এতিয়া কৰিম কোৱেশ্চন নম্বৰ 4 তো কোৱেশ্চন নম্বৰ 4 দিছে এটো বলা এটো আমি কৰিলো এটোৰ কি আছে sin 30 ডিগ্ৰী দিছে sin 30 ডিগ্ৰী ভ্যালু কি হয় আমি জানো এটো 1/2 হাফ ঠিক না tan 45 ডিগ্ৰী কিমান হয় tan 45 ডিগ্ৰী ভ্যালু হয় আমাৰ 1 তো 1 লিখিলো cosec 60 ডিগ্ৰী cosec 60 ডিগ্ৰী ভ্যালু কি হয় 2/√3 ঠিক আছে সিমিলারলি sec 30 ডিগ্ৰী ভ্যালু কিমান হ'ব sec 30 ডিগ্ৰী হ'ব আমাৰ 2/√3 plus cos 60 ডিগ্ৰী ভ্যালু কিমান হয় cos 60 ডিগ্ৰী হয় আমাৰ হাফ ওকে আৰু ইয়াতে হ'ব plus cot 45 ডিগ্ৰী cot 45 ডিগ্ৰী কিমান হয় আমাৰ this is also 1 ঠিক আছে তো সোয়া এইটো কি হ'ব তো ইয়াতে আমি কি কৰিম এইটো ইয়াতে আমি এইটো 2√3 টু এলসিএম লৈ লওঁ ইয়াৰ পৰা তো 2 আৰু √3 লৈ তো ইয়াতে কি আছিল 2 আছিল তো √3 লিখিব লাগিব প্লাস 1 আছে ইয়াতে তালি ইয়াতে 2√3 লিখিব লাগিব মাইনাস √3 আছে ইয়াতে √3 আছে 2 আছে তো 2 2 যা 4 ওকে এতিয়া সোয়া ইয়াতে √3 ইয়াতে 2 তো 2√3 টু লৈ ললো √3 আছে ইয়াতে 2 এক্সট্রা লিখিলো তো 2 2 যা 4 প্লাস 2 কিমান বাৰ যাব 2 যাব ইয়াতে √3 তো √3 লিখি লওঁ প্লাস 2√3 to 1 নহয় হেতু কাৰণে 2√3 ক্যান্সেল হৈ যাব ন তো ইয়াতে কি লাগিব 2√3 to √3 তো এটা হতা হ'ব আমাৰ 3√3 -4 ইয়াতে কি আছিল 3√3 + 4 ঠিক আছে এতিয়া বলা এইটো আমি সিম্পলিফাই কৰিলো সিম্পলিফাইটো কেনেকৈ হ'ব এইটো আমি তলৰ যেটো আছে এইটো প্লাস আছে ন তো মাইনাস দি মাল্টিপ্লাই কৰিম 3√3 এইটো আছে আমাৰ +4 হয় না নহয় এইটো আমি কি কৰিম 3√3 -4 দি মাল্টিপ্লাই কৰিম আৰু ইয়াতে আছে 3√3 -4 আকৌ 3√3 -4 দি মাল্টিপ্লাই হৈ যাব ঠিক আছে this is equals to a plus b into a minus b হয় না নহয় তো a square minus b square এইটো সোয়া a minus b into a minus b a minus b
হোল থিং স্কুৱেৰৰ ফৰ্মুলা লাগিব তো এইটো কি আছিলে এ স্কুৱেৰ মাইনাছ 2ab প্লাছ বি স্কুৱেৰ হয়নে নহয় তো এ স্কুৱেৰ কি হ'ব 3√3 হোল থিং স্কুৱেৰ এ স্কুৱেৰ মাইনাছ 2 এ হ'ব 3√3 বি কি হ'ব বি হ'ব আমাৰ 4 প্লাছ বি স্কুৱেৰ মানে এইটো 4 স্কুৱেৰ ঠিক আছে দিছ ইজ ইকুৱেলছ টু 3 স্কুৱেৰ মিনছ 9 9 আৰু √3 চোৱা √3 আৰু স্কুৱেৰ কেঞ্চেল হৈ যাব এইটো 3 আৰু 3 স্কুৱেৰ 9 9 3 যা 27 minus 16 okay এইটো কি হ'ব এইটো সেম 27 এইটো minus 3 to 6 6 4 ja 24√3 plus 6 4 square is 16 এতিয়া এইটো সিম্পলিফাই কৰি লোৱা এইটো হ'ব 11 27 plus 16 কিমান হ'ব 43 minus 24√3 so this is the answer এইটো কোনটো আনসাৰ হ'ল আমাৰ question number 4 এতিয়া কৰিম আমি question number 5 তো এতিয়া সব question number 5 টু কি আছে এইটো 5 question number দিছে so 5 into কি হ'ব cos square 60 degree cos square 60 degree value cos 60 degree value কিমান আছিলে 1/2 so এইটো স্কয়াৰ হৈ যাব plus 4 into sec square 30 sec 30 degree value কিমান আছিলে sec 30 degree হয় 2/√3 এইটো হোল স্কয়াৰ minus 10 45 degree value হয় 1 so 1 এর স্কয়ার 10 এর স্কয়ার no sin square 30 value কিমান আছিলে 1/2 হোল স্কয়ার প্লাস cos 30 value কিমান আছিলে √3/2 হোল স্কয়ার মই কৈছিলো নহয় আপোনালোকে এইবোৰ ভ্যালুজ জানিব লাগিব এইটো চ্যাপ্টাৰৰ কাৰণে তো না জানিলে নহব টেবলটো ভালকে জানি লবা 1/2 square means 1/4 plus √3 square hobo 3 divided by 2 square to 4 hoy jabo etu hobo 5 divided by 2 square kiman hobo 4 plus so 4 into 2 square mane 4 divided by root aru square cancel out 3 minus 1 this is equals to yate hobo 4 this is 1 plus 3 yate so 5/4 plus etu ki hobo 16/3 minus 1 ঠিক আছে this is 4/4 হৈ যাব ন সো this is 4/4 so cancel হৈ যাব ইয়াতে সো আমি যদি ইয়াতে এলসিএম লো 4 আৰু 3 তো এটো হ'ব 12 ঠিক আছে 4 যাব কিমান বার 3 টাইমস so 3 5 যা 15 প্লাস 3 যাব কিমান বার 4 টাইমস so 4 16 যা 64 minus এটো 1 আছে না so 12 ইয়াতে তো 1 হৈ যাব এটো আৰু লিখিব না লাগে this is equals to ইয়াতে কি আছিল 12 to 15 plus 64 minus 12 কিমান হ'ব ইয়াতে 2 ইয়াতে 5 ঠিক আছে okay so this is equals to 7 and this is 6 so 12 67/12 আহিছে ঠিক আছে so this is the answer question number 5 to আমি কৰি লইলো question number 5 to হৈ গল এতিয়া কৰিম question number 6 so question number 6 to ki dise cos x 30 cos x 60 so ebilak values likhilo moi cos x 30 value kiman hoy 2 so this is 2 plus cos x 60 value kiman hoy etu hamar 2/√3 ঠিক আছে plus cos x 90 value hoy 1 sec 0 value kiman hoy sec 0 value hoy 1 plus sec 30 value kiman hoy etu hoy 2/√3 plus sec 60 degree value কিমান হয় এটো হয় √2 ঠিক আছে so this is equals to সোয়া ইয়াতে মই √3 লম LCM টু কি থাকিব √3 প্লাস এটো মই কি আছিল এটো 3 হয় ঠিক আছে এটো আমাৰ 2 আছিল প্লাস ইয়াতে 1 আছে ন তো এটো হ'ব √2 into √3 ক্লিয়ার ইয়াতে কি হ'ব √3 হ'ব so 2√3 plus 2 plus √3 এইটো √3 আৰু এইটো √3 ক্যান্সেল হৈ যাব ঠিক আছে this is equals to কি আছিল √3 plus 2 plus √2 কিমান হ'ব √6 এইটো হ'ব 2√3 plus 2 plus √3 ঠিক আছে so sorry ইয়াতে এটো √2 নহব sec 60 এর ভ্যালু কিমান হয় এটো হয় আমাৰ 2 ঠিক আছে এটো লিখিব না লাগে সরি সো ইয়াতে 2 plus √2/√3 plus 1 1 plus 2/√3 plus 2 এটো
ঠিক আছে এইটো সেম হয় তো এনেহলে এইটো 1 আর 1 হৈ যাব সরি মই এইটো ৰুটটো লিখি লৈছো সরি টু সে এইটো এবোৰ হয় ঠিক আছে সো এইটো নিউমাৰেটৰ আৰু ডিনমিনেটৰ সেম হয় এই কাৰণে এইটো আনসাৰ হৈ গল 1 ঠিক আছে এতিয়া কৰিম কোৱেশ্চন নম্বৰ 7 কোৱেশ্চন নম্বৰ 7 টো কি দিলে 4 sin 30 ডিগ্ৰী sin 30 এর ভ্যালু কিমান হয় 1/2 ঠিক আছে প্লাস cos স্কয়ার 45 cos 45 কিমান হয় 1/√2 সো এইটো হোল থিং স্কয়ার হৈ যাব ঠিক আছে -4 into cos স্কয়ার 60 ডিগ্ৰী cos 60 এর ভ্যালু কিমান হয় cos 60 ভ্যালু হয় 1/2 সো হোল থিং স্কয়ার হৈ যাব 2 এইটো আছে sin 30 এর ভ্যালু হয় আমাৰ হাফ into cos 30 এর ভ্যালু কিমান হয় √3/2 plus tan 45 1 so it is 1 square this is equals to so a2 হল 2 আৰু 4 তো ইয়াতে থাকিব 2 so 2 plus 1/√2 whole square মানে a2 1/2 হৈ যাব minus 4 into 1/4 2 square no এই কাৰণে so this is 2 to cancel out √3/2 plus 1 ঠিক আছে এটো 4 ক্যান্সেল আউট হৈ যাব সো দিস ইজ ইকুয়ালস টু ইয়াতে এলসিএম ললে 2 √3 প্লাস 1 আছে সো ইট ইজ 2 ঠিক আছে ইয়াতে সো 2 সো 2 এলসিএম ললে 2 আছে ন ইয়াতে সো 2 টু যা 4 প্লাস এটো তো 1/2 আছে তো এটো 1 হৈ যাব মাইনাস 1 আছিল ন তো 1 থাকিলে ইয়াতে হৈ যাব 2 so 2 to cancel out this is equals to 4 plus 1 5 minus 2 is 3 divided by 2 plus √3 এতিয়া আমি এটো 2 plus √3 into 2 minus √3 multiply কৰিলো 2 minus √3 এতিয়া so this is equals to কিমান হ'ব a plus b into a minus b formula a square minus b square ঠিক আছে 3 into 2 minus √3 this is equals to so itu hobo 4 minus root aru square cancel out so this is 3 itu hobo 6 minus 3 √3 yate 1 hoi jabo so this is equals to 6 minus 3 √3 so this is the answer question number 7 or ঠিক আছে question number 7 er answer to ami palu etia korim question number 2 to next video korilom ঠিক আছে so thank you so much